असम के गोहपुर के चांदमारी बंगाली गांव के गोपाल नाग ने 2014 में सड़क हादसे में दोनों पैर गवा दिए, लेकिन हिम्मत नहीं हारी। अब वो किसानी करते हैं। गोपाल हल चलाने से लेकर बीज बोने और कटाई तक सारे काम करते हैं। दिव्यांगता को काम के आड़े नहीं आने देते। मैं 2014 सनत এজন লগৰীয়াক লগ কৰিবলৈ যোৰাবাটত গৈছিলোঁ। সেই সময়ত তেওঁক লগ কৰি পেলাই যেতিয়া বাছ ষ্টেণ্ড ফালে যাওঁতে এখন বাহনে পিছফালেদি খুন্দিয়াৰ ফলত এই দুৰ্ঘটনা ঘটে। দুবাৰমান হাল মাৰিলোঁ পথাৰত, ধৰক কঠীয়াও পৰা হ'ল আৰু লগতে মোৰ শাক পাচলিৰ খেতিও যথেষ্টখিনি আগবাঢ়িছে, এতিয়া ফল দিব ধৰিছে। তো কিছু পৰিমাণে মই বিক্ৰী কৰিব সক্ষম হৈছোঁ আৰু এতিয়া এই আপোনালোকে দেখিছে যে পথাৰত এই 3 নম্বৰ চাৰ্জ মাৰিবৰ কাৰণে মই নিজে পাৱাৰ টিলাৰ লৈ পথাৰত নামিছোঁ। গোপাল কা কহনা হে কি খেত মে ৰোজমৰ্ৰা কে কামো মে উনহে কোই সমস্যা নহি আতি। উনহনে সবজি অৰ চায় কে বাগানো কে জৰিয়ে কমাই কা ৰাস্তা খোজ লিয়া হে।